কাইলৈ ঈদুল আজহা। ত্যাগ ভাতৃত্বৰ বাণীৰে ঈদৰ বাবে সাজু ইছলাম ধৰ্মাৱলম্বী। সজাই পৰাই তোলা হৈছে ঈদগাহ মছজিদ। প্ৰতিকূল বতৰকো নেওচি সীমাহীন ব্যস্ততা। ত্যাগ আৰু বিশ্বাসৰ অন্যতম প্ৰতীক হৈছে প্ৰতীয়মান ঈদুল আজহা। সেই অনুসৰি কাইলৈ সমগ্ৰ বিশ্বৰ ইছলাম ধৰ্মী লোকসকলে উদযাপন কৰিব ঈদুল আজহা অৰ্থাৎ বকৰীদ। ধৰ্মীয় পৰম্পৰা অনুসৰি সম্পাদন হ'ব কুৰবানী। প্ৰতিকূল বতৰৰ মাজতে ঈদ উদযাপনৰ বাবে সাজু হৈছে ইছলাম ধৰ্মী লোকসকল। বজাৰসমূহত ভিৰ গ্ৰাহকৰ, ফল মূলৰ লগতে নানা মিঠাই কিনাত ব্যস্ত। ঈদুল আজহাক লৈ ৰাজ্যৰ চৌদিশে বজাৰসমূহত ব্যস্ততা। পিছ পৰি ৰোৱা নাই গুৱাহাটীৰ বজাৰো। এয়া গুৱাহাটীৰ পাঞ্জাবাৰীৰ পশুধন বজাৰৰ দৃশ্য। কুৰবানীৰ উদ্দেশ্যে বিক্ৰীৰ বাবে অনা ছাগলীৰ বজাৰত ভিৰ গ্ৰাহকৰ। একোটা ছাগলীৰ মূল্য 8,000ৰ পৰা 55,000 টকা পৰ্যন্ত। প্ৰতিকূল বতৰে প্ৰভাৱ পেলাইছে ব্যৱসায়ীসকলৰ মাজত। বজাৰখনত গ্ৰাহকৰো সেৰেঙা উপস্থিতি। সেয়েহে ব্যৱসায়ীয়ে সঠিক দামত বিক্ৰী কৰিব পৰা নাই এইসমূহ ছাগলী। আপুনি কুৰবানী কৰিলে আল্লাহ তালা খুব খুশ হয় আৰু আল্লাহ তালাই তাক স্বভাৱৰ ভাগি বনায়। আৰু কুৰবানী দিয়াটো আমাৰ ফৰজ এটা। সেই গতিকে আমি আজি বৰষুণতো এই বোকাটো কুৰবানী কিনিবলৈ আহিছোঁ আৰু চাই আছোঁ যে আল্লাহ যদি হুকুম হ'ব আমি কুৰবানী নিশ্চয় দিম। এইফালে 55 দুটা 55 45 দিছে 35 দিছে এনেকৈ হৈ আছে দাম। দুদিন ধৰি লাগাতাৰ বৰষুণ হৈ আছে, এতিয়া মালকেইটা বেচিব নোৱাৰা হৈছে বেপাৰীসকলে। দাম মোটামুটি এতিয়া ইমান বেছি হোৱা নাই, ইমান কম হোৱা নাই, লেভেলত আৰু দামটো ঠিকে আছে। আপোনাৰ ইমান বেছিও কোৱা নাই, বতৰৰ কাৰণে আপোনাৰ যিহেতু কাষ্টমাৰ ইমান আহে কাৰণে দামটো অলপ কমে কেনে কৈছে। দামটো ঠিকে আছে, ইমান বেছি হোৱা নাই। আনহাতে ফাঁচী বজাৰত ভিৰ নাই গ্ৰাহকৰ। ফাঁচী বজাৰত চাহিদা বৃদ্ধি। উত্তৰ প্ৰদেশ, বিহাৰ, চৌদি আৰবৰ আমদানিকৃত খাদ্য সামগ্ৰীৰ মুখৰোচক চেৱেই, ড্ৰাই ফ্ৰুটছ, ফল মূলেৰে বজাৰখন ভৰি পৰিছে যদিও এইসমূহ সামগ্ৰী কিনিবলৈ বজাৰখনত নাই গ্ৰাহক। আয়োজনটো ঠিকেই আছে কিন্তু বস্তুৰ দাম যিটো হৈ গৈছে এতিয়া আমাৰ নিচিনা সাধাৰণ মানুহ চলাটোৱে অসুবিধা হৈছে। সেইকাৰণে য'ত ল'ব লাগিছিল 2 কিলো 3 কিলো এতিয়া লৈছোঁ মাত্ৰ 1 কিলো। বৰষুণ দিলে বতৰ বজাৰ অলপ বেয়া হৈ গৈছে, বজাৰ ভাল নাই এতিয়া। এইবাৰ কাৰণে দামবিলাক অলপ আছে, 150 টকা 200 টকা যেনেকৈ বস্তু আছে তেনেকৈ দাম আছে। চেৱাই আহিছে, বিহাৰত আহিছে, বাংগাল আহিছে, UP আহিছে। বজাৰ কৰিলোঁ, বৰষুণে অলপ বেয়া কৰিলে সেইটো কথা ঠিকেই। এতিয়া চেৱাই ল'ব আহিছোঁ আৰু সেইটোৱে, আৰু বাকী বজাৰ আজি এতিয়া কৰিম আৰু। আনহাতে ধুবুৰীৰ ঈদগাহ ময়দান সজাই পৰাই তুলিছে ইছলাম ধৰ্মী লোকসকলে। ত্যাগ আৰু ধৈৰ্যৰ অন্যতম বাৰ্তাবাহক হিচাপে পৰিচিত এই উৎসৱটিয়ে বিশ্বলৈ কঢ়িয়াই আনক প্ৰেম ভাতৃত্ববোধ, সুদৃঢ় কৰক একতাৰ এনাজৰীডাল। অমল ঠাকুৰীয়াৰ সহযোগত ইমৰাণ হুছেইনৰ ৰিপৰ্ট, DY365।